অসমৰ পৰা মাত্ৰ 104 কিলোমিটাৰ নিলগত থকা এয়া অৰুণাচল প্ৰদেশৰ জিৰ' ভেলীৰ সৌন্দৰ্যতা। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ। আৰু আজি বহুত দিনৰ মাত্ৰ আচলতে ওলাইছো মনৰ ভাল লগা এডোখৰ ঠাইলৈ, আপোনালোকেও ভাল লাগিব সেই ঠাইডোখৰ। অৰুণাচলৰ আমি জিৰ' ভেলীলৈ গৈ আছো খুব সুন্দৰকৈ। আৰু ভিডিঅ'টো আৰম্ভণি কৰি দিলোঁ লখিমপুৰ পৰা। লখিমপুৰ মোৰ বন্ধু মানে ৰাজীৱ দৌৰি যাব মোৰ লগত। আমি এনেধৰণে এটা গ্ৰুপ হৈ ওলাই ধুনীয়াকৈ যাম আৰু দৌৰি এফালে একদম বেগ চেগ লৈ সাজু বোলে উঠাচোন ঘটনা হ'ল। দাদা দাদাই আমাক আগুৱাই দিবগৈ অলপ, বাকীখিনি আমি ক'ত কেনেকৈ যাত্ৰা কৰোঁ গম পাই থাকিব। দিয়ক এফালে দৌৰিৰ মা হে বেগ চেগ লৈ আহিছে। এইটো কি মুখ চুক উপনাই আছা যে, কি হ'ল বলা না তুমি কম নহয়। যে মুখখন উখন্দাই আছিলা কি তাৰমানে ওলোৱা টাইমত ঘৰৰ ফিল্টাৰটো বেয়া, মানে পানী নহওকৈ ভালকৈ। আজি 10 দিনমানৰ পৰা কৈ আছে ফিল্টাৰ এটা কথা। এতিয়া যোৱা টাইমত বাৰু মই তাইক ফিল্টাৰটো কেনেকৈ কিনি দি দিছো যাওঁ বাৰু, তুমি নিজে পোৱা। সেইকাৰণে তাইক মাতো নেমাতো কৰি আছো। অঁ আজি কিনি নিদিলে মোক যাবলৈ নিদিয়ে বোলে। এতিয়া ফিল্টাৰটো কিনি আকৌ ঘৰত দি থৈ যাবহি লাগিব। বৰ্তমান আছে লখিমপুৰ টাউনত আৰু ইয়াৰ পৰা আমাক নিবৰ কাৰণে এজন বন্ধু আহিব। আৰু এম চি একুৱা চাৰ্ভিচ ইয়াৰ পৰা দৌৰিয়ে বোলে লয় এটা ফিল্টাৰ বোলে, অকণমান চাওঁচোন। ধন্যবাদ। আচলতে দুৱৰীয়ে ফিল্টাৰ ল'ব সোমাইছিলে আৰু বাইদেউয়ে আমাৰ ভিডিঅ' চাওঁ বুলি কোৱাৰ কাৰণে অকণমান এনেকৈ স্বাগতম জনালে। যি কি নহওক যাত্ৰাটো শুভ হওক বুলি এইটো পালোঁ বুলি ধৰি লৈছোঁ আৰু। ভাল লাগিছে, তুমি এতিয়া ল'লা নহয়? ল'লোঁ, গামোচাও পালোঁ, ভালেই লাগিছে দিয়ক। ওকে, কি কি কোম্পানী ল'লা ফিল্টাৰটো? একো আছে এই লিকুইডি প্লাস। লিকুইডি প্লাস ইয়াত আৰু বিভিন্ন কোম্পানী আপোনালোকে ফিল্টাৰ পাব। ফিল্টাৰ বাহিৰে আৰু কি কি পায় বাইদেউ? আপোনাৰ চিমনি আছে, মডেলৰ কিচেনৰ হ'ব, আপোনাৰ ৱালপেপাৰ হ'ব। গুড মৰ্ণিং বিটু বন্দা। গুড মৰ্ণিং, ভালে আছে? ভাল ভাল। ফার্স্ট টাইম অন ক্যামেরা? অন ক্যামেরা, গুড নম্বর, গুড নম্বর। এতিয়া আমাৰ যাত্ৰা আৰম্ভ হৈ যাব। এমএলএ গুটি লাগিছে আৰু এইফালে আমাৰ নীলুত পল্লা এমপিএ আহি পালো কিমিন, মানে আমি অৰুণাচল সোমাই গলো লখিমপুৰ টাউনৰ পৰা 20 কিলোমিটাৰ অহা অন্তত। কিমিন টাউনৰ পৰিৱেশ এইটো আৰু ইয়াতে আমি পাছ বনাব লাগিব। পাছ বনাবৰ কাৰণে আপোনালোকৰ আধাৰ কাৰ্ড, পেন কাৰ্ড, এনেকুৱা যিকোনো আইডি প্ৰুফ এটা লাগে। আৰু জিৰ'লৈ মাত্ৰ আছে ইয়াৰ পৰা 104 কিলোমিটাৰ। পাছ বনাওঁতে আমাৰ প্ৰয়োজন হৈছে মানে যিকোনো এটা আইডি প্ৰুফ হ'লে হ'ব আৰু 120 টকাকৈ লৈছে এজনৰ। আপোনালোকে পাৰিলে অনলাইনত পাছটো বনাবৰ কাৰণে চেষ্টা কৰিব, 2 টকা বেছি ল'ব। কিন্তু ইয়াত আহিলে আপোনাৰ 1.5 ঘণ্টা বা 1 ঘণ্টা সময় ৰ'ব লাগিব, যথেষ্টখিনি সময় গুচি যায়। ভাল মানুহৰ লগত আহিলে ভাল বতৰ পৰে, আপোনালোকে চাওক এইফালে দেখিছে হাঁহি মুখত। ভবা নাছিলো যে এনেকুৱা ভিউ পইণ্ট এটা পামেই বুলি। আহি আহি আমি এটা ধুনীয়া ভিউ পইণ্ট পালোহি, চাব আপোনালোকে পিছফালে 1 2 3 এয়া চাওক। ৱাও, এইফালে এইফালে ধুনীয়াকে ইয়াত খেতি কৰা আৰম্ভ কৰি দিছে আৰু সেইটো ভিউ পইণ্ট চাওক কি সুন্দৰ লাগিছে। আচলতে কপাল লাগিব এনেকুৱা এটা ভিউ পইণ্ট পাবৰ কাৰণে। আৰু আমি পাইছোঁ একমাত্ৰ বৰষুণৰ কাৰণে, একদম ডাৱৰ ডাৱৰ হৈ আছে ধুনীয়াকে। আৰু এইফালে এখন গাঁও আছে সৰুকে, মানে বস্তি, সেইটো চাওক ধুনীয়া। ইয়াৰ পৰা আমাৰ আৰু 70 কিলোমিটাৰমান এতিয়া বাকী আছে আমি জিৰ' ভেলী পাবৰ কাৰণে। চাই থাকক, ভাল লগা ভিউ আৰু দেখিব পাব আপোনালোকে। আৰু ডাৱৰ ফালি ফালি আমাৰ যাত্ৰা হৈ আছে। কেমেৰা চাগে ধৰিব পৰা নাই কিন্তু মই ভালকে কুঁৱলী কৰা দেখা দেখাই নাই। হনুমান আনন্দত একদম আত্মহায়া হৈ গৈছে মানে। দৌৰিয়ে মানে ভিডিঅ' ক্লিপ ল'বলৈ আগতীয়াকৈ মানে নামি মেলি আগত আছেগে, কিন্তু তাক যে আমি এতিয়া এইটো এম এতিয়া অলপ দৌৰাম, এতিয়া দৌৰাম আহি একদম লৈ আছে চব ওচৰৰ পাইলোক। এতিয়া আছে আমি গাড়ীখন আগলৈ লৈ যাম, মানে 200 মিটাৰমান আহি লওক, একদম একদম দৰ্জাখনৰ আহি লওক ৰ'ব।
দৌড়ি আছে আহি আছে উঠি বহি থাকে মনতে পেলাই দিলে ধরব অবস্থা না গা তো বেয়া বেয়া ন ঠান্ডা ভাত কেইটামান খাই ওলাই অহা আমি প্রায় 30 কিলোমিটারতকে অধিক আহিলো আহি পিছত এখন টাউন পালোহি পুতিন এফালে এখন এখন টাউন প্রথম পাবো আপনাদের অহার পাছত আর সাংঘাতিক ডাওর আপনাদেরকে চাওক কি সুন্দরক ওয়েলকাম জানাইছে ভিউটো চাওক না ও হো পুতিন টাউনের প্রায় 5-6 কিলোমিটার আমি আহিলো তারপর এখন মার্কেট পাইছো যত মহিলা সকলে কেঁচা সবজি মানে পাহাড়ত পুরা বিক্রি করে আছে আপনার দেখাইছো এফালে সব এয়া মূলা কল আর এই ভেকুরি টাইপ কিবা চিনি পোৱা নাই জঙ্গলি শাকু আছে এনে ধরনের দিদি ভাত খাই আছে ধুনিয়াকে মাটি কঠাল একদম তাজা তাজা আর এই বন শাক কিবা কি নাম এই মার্কেটটার নাম কি আছে বজারটার নাম কি আছে এই মার্কেটটার নাম একদম চক এই মূরের পর এই মূরালে একদম বজার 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 আপনাদের কেঁচা শাক পাচলি ঘরে লো যাব পারিব জিরো ভ্যালির টাউনত আমি বর্তমান প্রবেশ করে দিল আর আমার এটা প্রথম কামটা হল হোমস্টে বা রুম এটা বিচরা কাম আর আমি গই আছো বর্তমান অল জিরো অভিমুখে এয়া অল জিরোর পরিবেশ আপনাদের দেখিছে আর ভাবক ইয়ার সৌন্দর্যটা কেনেকুয়া হব এয়া আমি হোটেল এনি পাই গলোহি আর আজি নিশাটো আমি ইয়াতে থাকিম আর আমি রুমর আহি পাই গলোহি আর এটা মোর প্রিয় রঙা চাকা মজা মজা খাব লৈছো কাইলৈ ৰাতিপুৱা আপোনালোক জিরো ভ্যালি কি কি ঠাই হম আপনাদের চাব পাৰিব কত থাকিব কিমান খরচ হব আর ইয়াত থকা জনগোষ্ঠীর লোকসকলে কেনে ধরনের বসবাস করা হবিশেষ কাইলৈ ভিডিওটো চাব বলে আশা করলো আজিলে লৈছো বিদায় ধন্যবাদ।